নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ কাহিনী এজন বিশ্বাসী স্বামী। ৰাতি মোৰ কাষতে মোৰ পত্নী শুই আছিল, হঠাৎ মোৰ ফোনত ফেচবুক নটিফিকেশ্যন এটা আহিল, এগৰাকী মহিলাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট। মই তেওঁৰ ৰিকুৱেষ্টটো একচেপ্ট কৰিলোঁ আৰু মেছেজ কৰি সুধিলোঁ, মই তোমাক চিনি পোৱা নাই। তেতিয়া মহিলাগৰাকীৰ পৰা উত্তৰ আহিল, শুনিছোঁ তোমাৰ হেনো বিয়া হ'ল, কিন্তু মই তোমাক এতিয়াও ভাল পাওঁ, মই তোমাক আকৌ হেৰুৱাব নিবিচাৰোঁ। মই তেওঁক চিনি পালোঁ, তেওঁ কোনো, তাই মোৰ কলেজীয়া বান্ধৱী। তাইৰ কেইবাখনো ফটো মোলৈ পঠিয়াই দিলে। তাই আগৰ তুলনাত বেছ ধুনীয়াজনী হৈ পৰিছে, চুলিকোচাও দীঘল হ'ল অলপ, উজ্জুৰ বৰ মৰম লগা। তৎক্ষণাত মোবাইলটো মই অফ কৰি দিলোঁ আৰু মানুহজনীৰ ফালে চালোঁ। দিনটো নেৰানেপেৰা কামৰ অন্তত সোনকালে টোপনি আহিল তাই। তাইৰ মুখলৈ চাই মই ভাবিলোঁ, তাই কেনেকৈ ইমান নিৰাপদ অনুভৱ কৰিলে যে তাই মোৰ লগত এখন নতুন ঘৰত ইমান আৰামত টোপনি যাব পাৰিব। তাই তাইৰ মা দেউতাকৰ পৰা এতিয়া বহু দূৰত, যিখন ঘৰত তাই 24 ঘণ্টাই পৰিয়ালৰ লগত সময় কটাইছিল। যেতিয়া তাই বিচলিত হৈছিল বা মনত দুখ অনুভৱ কৰিছিল, তেতিয়া মাকৰ কোলাত মূৰ থৈ টোপনি গৈছিল। ভনীয়েক ভায়েকহঁতৰ লগত ধেমালি কৰি হাঁহিবলৈ বাধ্য কৰাইছিল। তাই বিচৰা সকলো বস্তু দেউতাকে লৈ আনিছিল। তাই সকলোবোৰ ত্যাগ কৰি মোৰ কাষতে সদায় সাৰথি হৈ মোক জীৱনৰ বাটত আগুৱাই নিছে। কথাবোৰ ভাবি ভাবি মোবাইলটো আকৌ হাতত তুলি ল'লোঁ আৰু ব্লক বুটামটো টিপি দিলোঁ। মই তাইৰ ফালে ঘূৰিলোঁ আৰু শুই পৰিলোঁ। মই এজন মানুহ, শিশু নহয়। মই তাইৰ চিৰজীৱন বিশ্বাসী পতি হোৱাৰ শপত লৈ থৈছোঁ। মই সদায় এনেকুৱা এজন মানুহ হৈ থাকিম যিয়ে কেতিয়াও প্ৰতাৰণা নকৰে। আপুনি আপোনাৰ স্বামী বা পত্নী কিমান বিশ্বাস কৰে কমেণ্ট কৰি জনাবচোন। যদি ভিডিঅ'টো চাই সঁচাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ। পুনৰ লগ পাম, ধন্যবাদ।